Good morning to all my loving viewers, subscribers. Love you all so much. Have a nice day. God bless you all. Aji moi olop flowers plant kisuman safa koriboloi upor loi aisu ekebare topmost floor loike. Topmost floor to flower plants ketaman ase upor to eya safa koriboloi ulai aisu. আহকচোন অলপ আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এদিন বৰষুণ দিছে নহয়, ইমান বেছি লেতেৰা হৈ গৈছে। এয়া মই মন্দিৰত ভগৱানক ফুল দিওঁ, সেই ফুলবিলাক মই এনেদৰে পেলাই দিছিলোঁ। এনে কিছুমান ফ্লাৱাৰ প্লাণ্টছৰ গুৰিত পেলাই দিছিলোঁ সাৰ হ'বৰ কাৰণে। কি ধুনীয়াকৈ ফুলিবলৈহে ল'লে প্লাণ্ট হৈ পেলাই নিজে নিজে। এতিয়া সেইকাৰণে মই এয়া চাফা কৰিবলৈ ওলাই আহিছোঁ। দেখিছে ইমান বেছি হৈছে, চাওকচোন এয়া কি ধুনীয়া হৈছে। জবা ফ্লাৱাৰ দেখিছে কি যে ডাঙৰ হৈছে। এয়া মই বাল্টিত ৰুইছোঁ, এনে পেলনীয়া বাল্টি। এয়া এনে আছে, ইয়াতো হৈছে নিজে নিজে। কি ধুনীয়া হৈছে দেখিছে। ইমান ধুনীয়াকে হৈছে এয়া। আৰু এয়া এটা বাল্টিত ৰুইছোঁ, এয়াও বাল্টিত ৰুইছোঁ। চব নিজে নিজে ফুল হৈছে। আজি মই চাফা কৰিবলৈ ওলাই আহিছোঁ। আৰু এয়া দেখিছে পদিনা ইমান ধুনীয়া হৈছে। এয়া মই চৰিয়াত ৰুইছিলোঁ, অলপ শুকান গোবৰ বালি মাটি মিক্স কৰি ৰুইছিলোঁ। দেখিছে পদিনা ইমান ধুনীয়া হৈছে। পদিনা অলপ তুলিম, এয়া চৰিয়া লৈ আনিছোঁ ওচৰতে। আজি পদিনাৰ চাটনি খাওঁ। পদিনা ইয়াতে থৈ দিছোঁ, আজি চাটনি বনাই খাওঁ পদিনাৰ। ইমান ভাল লাগে, অলপ টেঙা আদা নহৰু দিব লাগে। কি টেষ্টি খাবলৈ, বেছি নালাগে, অলপমান হ'লেই হ'ব। এয়া তুলি আছোঁ। এয়া দুটা গেন্ধাই ফুলো হৈছে পদিনাৰ মাজত। কিন্তু গেন্ধাই ফুলৰ প্লাণ্টছ সকলো প্লাণ্টছৰ মাজে মাজে থাকিব লাগে, থাকিলে ভাল। ওচৰত পোক পৰুৱাবিলাক বেছি নাহে আৰু তেতিয়া সকলো প্লাণ্টছে ভালে থাকে। যিকোনো প্লাণ্টছ, ভেজিটেবল প্লাণ্টছে হওক, ফ্লাৱাৰ প্লাণ্টছে হওক, এনেকৈ গেন্ধাই ফুল মাজে মাজে থাকিলে ভাল। চাওকচোন ইমান ধুনীয়া পাত পাত ফুলতো। এয়া দেখিছে মৌচুমীবিলাক কেনেকুৱা হ'বলৈ ধৰিছে। সেইকাৰণে মই আজি এয়া চব চাফা কৰোঁ, মৌচুমীবিলাক লগত নিজে নিজে। ইমান যে মৌচুমী আমাৰ ঘৰত য'তে ত'তে মৌচুমীবিলাক মানে বগাই ফুৰিছে চবতে। চাওকচোন এইবিলাক মই সেইকাৰণে আজি এইবিলাক অলপবিলাক এইদৰে এনেকুৱাকৈ পেলাই দিম, যে তেতিয়া গছজোপা ফুল গছজোপা বহুত ধুনীয়া হ'ব। নহ'লে এইদৰে মৌচুমীৰ গছো আছে, দুবৰি বনো নিজে নিজে হৈ গৈছে। বৰষুণ বতৰত ইমান বেছি লেতেৰা হৈ যায়। এইটো ঔষধি গছ হয়, মই এইটো পেলাই দিম। এইবিলাক চব আমি পেলাই দিছোঁ। তেতিয়া এই ফুলগছজোপা বহুত ধুনীয়া হ'ব। আৰু এইবিলাক এইবিলাকৰ কাৰণে এইবিলাক বেছিকৈ থাকিলে বেয়া হয়, এয়া দুবৰিব ন নিজে নিজে হৈছে। চাটনি খাবলৈ কি যে টেষ্টি, আৰু বহুত আছে, বহুত ঔষধি গুণ আছে, বহুত বেমাৰ ভাল হৈ যায় এইটো খালে। এতিয়া ইমান চাফা হ'ব ধৰিছে দেখিছে। এইকেইদিন বৰষুণ পৰিছে, বৰষুণ পৰাৰ লগে লগে চাওকচোন এইবিলাক চাওকচোন কিমান যে দুবৰি বন হৈছে। এই দুবৰি বন অৱশ্যে নিজে নিজে হৈছে। এয়া পূজাত লাগে, গণেশ পূজাত, গণেশ বাবা পূজাটোত বিশেষকৈ বহুত দৰকাৰী। দেখিছে কি মৰম লগাকৈ হৈছে। আজি মই অলপ কাটি পেলাম। কি ধুনীয়াকৈ এয়া ফুলিবলৈ ল'লে জবা ফুল দেখিছে। এয়া কি মৰম লগাকৈ ফুলিছে। আৰু বহুত কলি, এয়া বন জংঘল কটা কেঁচি
এটো কি ধুনিয়া, এটো এটো দি আজি সাফা করিম। এয়া দেখিছে, এয়া এয়া এনেকাকে কাটি দিও আর এবিলাক সব কাটিছো, দেখিছে কাটি আছো এবিলাক কি ধুনিয়াকে কাটে সাব দে। এয়া এয়া কি ধুনিয়াকে কাটিছো, এবিলাক কাটি কাটি এয়া কিমান যে উলাইছে। এয়া হাতে দি অলপ এনেকাকে টানি টানি উলাইছো, কিছুমান এনেকা ছিঙি ছিঙি দিছো আৰু ইমান বেছি হৈ গৈছে, নহলে এই ফুল গছবিলাক বেয়া হৈ যাব যে, এইবিলাক মৰহি যাব, সেইকাৰণে মই হাতে দি অলপ এনেকুৱাকে উলিয়াই উলিয়াই দিছো। এয়া দেখিছে, এয়া ফুল ফুলিছে ইমান মৰম লগাকে, দেখিছে এয়া ইয়াত ইমান হৈছে, দেখিছে নিজে নিজে দুপৰি বন। এয়া এয়া এনেকুৱাকে দুবৰি বন, যথেষ্টখিনি কাটিছো এতিয়া। এয়া এয়া ভিতৰতো দেখিছে, এয়া সৰু সৰু বনবিলাক যে হৈছে, এইবিলাক এইবিলাক সৰু সৰু জংঘল এনেকুৱা। এয়া দেখিছে, এয়া এইবিলাক পেলাই দিম। এয়া দেখিছে, এয়া সৰু এয়া এয়া গুড়িবিলাক, এনেকা ওপৰটো অলপ চাফা কৰি থাকিব লাগে মাজে মাজে, দেখিছে সৰু সৰু ইমান বন হৈছে। এয়া এয়াও চাফা কৰা হ'ল, দেখিছে এয়াও চাফা কৰিলোঁ, ইমান সৰু সৰু বন হৈছিল। আৰু এয়া দেখিছে ভিতৰতো মই সব এনেকুৱাকে চাই চাই চাফা কৰি থাকোঁ, এয়া এইদৰে দেখিছে একো নাই আৰু চাফা হৈ গ'ল। এইবিলাক জংঘল এনে এনে আছে, এইবিলাক পেলাই দিওঁ। এয়া মাকো আজি ওপৰত লৈ আনিছোঁ, ধৰি ধৰি মই ফ্লাৱাৰ প্লাণ্ট চাফা কৰি আছোঁ আৰু মায়ে এয়া চাই আছে, দেখিছে কি ধুনীয়াকে বহি চাই আছে, খুব ভাল পায় গাৰ্ডেনিং, গাৰ্ডেনিং, কুকিং, চিলাই কৰা কাম, হেণ্ড চিউং, মেচিন চিউং সব ভাল পায় মায়ে, বহুত ইণ্টাৰেষ্ট, সব কামতে ইণ্টাৰেষ্ট, সেইকাৰণে চাবলৈ আহিছে মোক। মোৰ হৈ গ'ল অলৰেডি চাফা কৰা, আৰু অলপ অলপ আছে চাফা কৰিবলৈ। এয়া সব কাটিলোঁ, গছ বনবিলাক কাটিলোঁ কেঁচিৰে, এয়া কেঁচিৰে গোটেই গছ গছ গছনিবিলাক কটা হৈ গ'ল। এতিয়া বহুত ধুনীয়া শুকালে, শুকালে খুব ধুনীয়া চাফা দেখিব। এয়া ফুল গছ, এইবিলাক ফুল মই আঁতৰাই পেলাই মোৰ চাফ এয়া চাফা কৰা হৈ গ'ল অলৰেডি, কি ধুনীয়াকৈ চাফা কৰিছে দেখিছে, কি ধুনীয়াকৈ চাফা হৈ গ'ল চব। মই বাল্টিত ধোৱা, এইবিলাক বাল্টি এনেই পৰি আছিল, পুৰণা বাল্টি, বাস্কেট এইবিলাক এনেই পৰি আছে। এয়া পুৰণা কালাৰৰ, এয়া ফুল, এইবিলাক চব মই এই বাস্কেটবোৰ এনেই পৰি আছে, এইবিলাকত ৰুই দিছে। এইবিলাক দেখিছে চব এতিয়া আঁতৰাই পেলাই, আজি আঁতৰাই লৈছোঁ, এইখিনি চব পানীৰে ধুলোঁ নহয়, ধোৱা হৈ গ'ল। এতিয়া এইখিনি যেতিয়া শুকাব মই তেতিয়া আকৌ এই এই বাল্টিৰ এই সকলোবিলাক লৈ আনিম আৰু এইদৰে মই মাজে সময়ে চাফা কৰি থাকোঁ। এতিয়া ফুলবোৰো খুব ধুনীয়া হ'ব, দেখিছে দেখিছে ইমান ধুনীয়া চাফা হৈছে, এয়া কি ধুনীয়া চাফা হৈছে। এতিয়া মোৰ চাফা কৰা হৈ গ'ল,
এতিয়া মই যাও দেই তললৈ নামি যাও আৰু মা আৰু মই তললৈ আহি পালো এতিয়া মায়ে কি কৰিবলৈ লৈছে চাকছো আৰু বছৰত গৈ নালাগে এয়া দেখিছে জলকীয়া গছবিলাক কি ধুনীয়াকৈ ৰুই আছে মায়ে ইমান ধুনীয়াকৈ গোবৰ দি আছে এয়া গোবৰ দি আছে এয়া গোবৰৰ বস্তা ওচৰতে লৈছে এয়া গোবৰ আৰু এয়া লাখুটি লৈছে জলকীয়া পুলি ৰুলে চাৰিটা এয়া এইকেইটা জলকীয়া ধৰিলে মায়ে কেঁচা জলকীয়া বহুত খাই ভাল পায় এতিয়াও বহুত খাই থাকে ভাতৰ লগত আৰু চব্জিত কেঁচা জলকীয়া খুব দিয়ে নহয় সেইকাৰণে কি ধুনীয়াকৈ জলকীয়াৰ পুলি ৰুইছে মায়ে আজি গোবৰ দি আছে কেঁচা জলকীয়াত বহুত কেলছিয়াম আছে সেইকাৰণে মায়ে খাই থাকে আৰু মায়ে আগৰ প্ৰায় কেঁচা জলকীয়া লাগিবই ভাতৰ লগত কেঁচা জলকীয়া নহ'লে ভাতেই খাবলৈ নোৱাৰে এই বাস্কেটতে আগতে আলু হাৰ্ভেষ্ট কৰা হৈ গ'ল যিহেতু আগতে মই দেখুৱাইছিলোঁ আলু ৰুইছিলোঁ এই বাস্কেট এনেই পৰি আছিল সেইকাৰণে মায়ে আজি জলকীয়া পুলি কেইটামান ৰুই দিলে 3-4 মান্থলৈকে আৰু গোবৰ দিব নালাগে কি ধুনীয়া হ'ব জলকীয়া গছবোৰ ডাঙৰ হ'ব জলকীয়া ধৰিব থেংকছ ফৰ ৱাটচিং প্লিজ টেক কেয়াৰ অফ য়ৰ চেল্ফ এণ্ড ফেমিলি টু লাভ ইউ অলছ' মাছ